প্ৰিয় বন্ধুসকল আপোনালোকৰ ভাল কামনা কৰি আজি আৰু এটা ভিডিঅ' লৈ আহিলোঁ আজিৰ ভিডিঅ'টো হ'ল মোৰ ফাৰ্মত যি ফ্ৰী গোট ক্ৰচিং প্ৰক্ৰিয়া আছিল সেই ফ্ৰী গোট ক্ৰছিং প্ৰক্ৰিয়াটো আজিৰ পৰা বন্ধ কৰি দিলোঁ ত ভাবিলোঁ বন্ধুসকল লগত বাতৰিটো জনাই দিওঁ কাৰণ ফ্ৰী গড ক্ৰছিং প্ৰক্ৰিয়াটো বন্ধ কৰাৰ কাৰণটো হ'ল মোৰ ব্ৰীডাৰ যদি মানুহৰ আউট ছাগলীৰ লগত ক্ৰচিং নকৰাও বছৰত দুবাৰ পি পি এৰ ভেকচিন মাৰিলেই হয় আৰু আউট ছাগলীৰ লগত ক্ৰছিং কৰিলে কিন্তু বছৰত চাৰিবাৰ পি পি এৰ ভেকচিন মাৰিব লাগে আৰু ব্ৰিডাৰ পোহোতে যেনেকুৱা পৰিশ্ৰম আৰু যেনেকুৱা অৰ্থৰ প্ৰয়োজন হয় আমি ফ্ৰী গোট ক্ৰচিং প্ৰক্ৰিয়াটো চলাই থাকিলে মোৰ ব্ৰিডাৰৰ এই সময়ত মৃত্যু হ'ব বুলি মই ভাবিলোঁ তাৰ কাৰণে বন্ধ কৰি দিলোঁ ক্ৰচিং টো চলি থাকিব কিন্তু এতিয়াৰ পৰা যদি কোনোবাই ক্ৰচিং কৰিবলৈ লৈ আহে তেনেহ'লে কিবা এটা চাৰ্জ দিব লাগিব ভিজিট দিব লাগিব আজিৰ ভিডিঅ' এইখিনিয়ে ভিডিঅ'টো চাই যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব